দিশপুর লাজগেটৰ দৃশ্যয়ে। এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মহিলা কংগ্ৰেছৰ সদস্যসকল। যোৰহাটৰ মহিলা বিশ্ববিদ্যালয় উঠাই নিয়াৰ প্ৰতিবাদত এইদৰে আন্দোলনৰ কাৰ্যসূচী লৈছে মহিলা কংগ্ৰেছীসকল। এই প্ৰতিবাদী কাৰ্যসূচীত হঠাৎ আগমন ঘটিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। লাজগেটত এইবাৰ তৰুণ গগৈ প্ৰতিবাদ। চৰকাৰৰ বিৰুদ্ধে ধৰ্ণা দিলে তৰুণ গগৈ। মহিলা কংগ্ৰেছৰ সৈতে তৰুণ গগৈ ধৰ্ণা। মহিলা বিশ্ববিদ্যালয়ৰ সপক্ষে গগৈ ধৰ্ণা। মুখ্যমন্ত্ৰী তৰুণ গগৈক মন কৰক। গগৈৰ সৈতে অহা কংগ্ৰেছ নেতা ৰকিবুল হুছেইন আৰু দেৱব্ৰত শইকীয়া মাটিত বহি প্ৰতিবাদকাৰীৰ সৈতে একেলগে আছে, কিন্তু গগৈ বহা নাই, গগৈ থিয় হৈ আছে। আচলতে গগৈৰ মাটিত বহাত অসুবিধা আছে, সেয়েহে গগৈয়ে থিয় হৈ প্ৰতিবাদী কাৰ্যসূচীত ভাগ লৈছে। আজি এইটো বয়সত আজি এই প্ৰতিবাদী কাৰ্যসূচীলৈ মই অহাৰ কাৰণ এইটোৱেই যে অসমৰ আইন শৃংখলা ইমান অৱনতি হৈছে, মহিলাৰ ওপৰত যি ধৰণৰ নিৰ্যাতন হৈছে, ধৰ্ষণকাৰী হৈছে, এই এনেধৰণৰ অৱস্থাই আজি মোৰ নিচিনা বয়সীয়া এজনকো এই আজি কি কয় ধৰ্মকাৰীসকল যিসকল আছিল আমি মহিলা কংগ্ৰেছে কৰা এই ধৰ্মঘটত আজি যোগদান কৰিবলৈ মোক আজি বাধ্য কৰিছে। গগৈক দেখি ৰেকিবুদ্দিনৰ গা উঠিল। ৰেকিবুদ্দিনৰ গগৈৰ দৰে থিয় হৈ ধৰ্ণা দিল। এইবাৰ এই দৃশ্য চাওক, এইজন ৰেকিবুদ্দিন আহমেদ, এওঁ মাটিত বহিব পাৰে, কিন্তু তৰুণ গগৈ যিহেতু মাটিত বহা নাছিল এওঁ মাটিত নবহি থিয় হৈ থিয় হৈ গগৈ ষ্টাইলত এওঁ ধৰ্ণা দিয়াত লাগিল। এই মহিলা বিশ্ববিদ্যালয় ঘূৰাই দিবলৈ আহ্বান কৰিছোঁ আৰু মহিলাসকলক যোগাই নল'লে ভৱিষ্যত ভাল হ'ব, এইটো এটা খোলাখুলি কথা কৈছে। উল্লেখযোগ্য যে যোৰহাটৰ মহিলা বিশ্ববিদ্যালয় সংক্ৰান্তত শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কংগ্ৰেছ চৰকাৰক দোষাৰোপ কৰাৰ বিপৰীতে কংগ্ৰেছে ইয়াৰ বাবে দোষাৰোপ কৰিছে হিমন্ত বিশ্ব শৰ্মাক। ব্যুৰো ৰিপৰ্ট, DY365।